নমস্কাৰ মই ইসমাইল আৰু লৈ আহিছো এই মুহূৰ্তত কেইটামান গুৰুত্বপূৰ্ণ খবৰ। যদি আপুনি এনে ধৰণৰ খবৰ সমূহ ডেইলি চাব বিচাৰে তেনেহলে এই চেনেলটো ছাবস্ক্রাইব কৰক আৰু কাষত থকা বেল আইকনটো প্ৰেছ কৰক আৰু লগতে উৎসাহ দিবলৈ আপোনালোকে ভিডিঅটো লাইক কৰক। মানুহজনক লৈ সদায় বিতৰ্ক, নাম পৰমানন্দ ৰাজবংশী। অসম সাহিত্য সভাত 2009 চনতে প্ৰধান সম্পাদক পদত অধিষ্ঠিত হৈছিল। তাৰ পাছত কেইবাটাও কাৰ্যকালৰ বাবে প্ৰধান সম্পাদক, উপসভাপতি আৰু অসম সাহিত্য সভাৰ অতি সন্মানীয় সভাপতিৰূপেও কাৰ্যনিৰ্বাহ কৰিছিল। শেহতীয়াকৈ তেওঁ সাহিত্য সভা এৰিলে, আৰম্ভ কৰিলে ৰাজনীতি আৰু ইয়াতে লাগিলে কেনা। অসম গণ পৰিষদত যোগদান কৰা পৰমানন্দ ৰাজবংশীয়ে ক'ব পৰা নিৰ্বাচন খেলিবনে নেখেলে সেয়া এতিয়া চৰ্চাৰ বিষয় নহয়। দীৰ্ঘদিন ধৰি সাহিত্য সভাক নিজৰ ধৰণে পৰিচালিত কৰা ৰাজবংশীয়ে অসম সাহিত্য সভাৰ বিষয়ে হিচাপ দিব পাৰিবনে? শেহতীয়াকৈ অসম সাহিত্য সভাৰ কাৰ্যনিৰ্বাহকৰ বৈঠকত তেওঁৰ বিৰুদ্ধে প্ৰস্তাৱ লোৱা হৈছে, কিয়নো 2017-18 বৰ্ষৰ হিচাপ দাখিল নিয়মানুসৰি কৰা নাই। কেৱল এই অভিযোগেই নহয়, তেওঁৰ বিৰুদ্ধে আছে সাহিত্য সভা কেন্দ্ৰিক আন বহু অভিযোগ। 13 লাখ টকা মাত্ৰ ছমাহৰ বাবে যাতায়াতৰ ব্যয় কোনে কৰিলে? অসম সাহিত্য সভাত লবি কৰা বুলি তেওঁৰ বিৰুদ্ধে অভিযোগ উত্থাপিত হয়। হাতৰ তলুৱাত এই জাতীয় অনুষ্ঠানটোত ধৰি ৰাখি অসম সাহিত্য সভাক ধ্বংস কৰিলে নেকি ৰাজবংশীয়ে? ৰাজনীতিত অংশ লোৱা ৰাজবংশীয়ে এজন বিশিষ্ট সাহিত্যিকক কি ধৰণে সাহিত্য সভাৰ সভাপতি হোৱাৰ পৰা আঁতৰাই ৰাখিছিল, সেই অভিযোগবোৰৰ সন্দৰ্ভত তেওঁ কোনোবাই প্ৰশ্ন কৰা নাই। হোমেন বৰগোহাঁইৰ বিৰুদ্ধে আঙুলি টোৱা পৰমানন্দ ৰাজবংশীয়ে ক'লে, মই মুখ খুলিলে বহুত বিতৰ্ক হয়। কিয় হয় তেওঁ সেই কথাখিনি উল্লেখ কৰা নাই। তেওঁ দাবী কৰে সাহিত্য সভাত তেওঁ কৰা নাই কি, সেই দাবী কিমান সত্য? কি হ'ল কৃষি বিশ্বকোষৰ? অসমীয়া সাহিত্যৰ বুৰঞ্জী প্ৰকাশ পালেনে? এনেবোৰ প্ৰশ্নৰে এইবাৰৰ মনৰ কথাত অসম সাহিত্য সভাৰ প্ৰাক্তন সভাপতি পৰমানন্দ ৰাজবংশী। দিল্লীৰ মুখ্যমন্ত্ৰী অৰবিন্দ কেজৰিৱালে অমিত শ্বাহক সাক্ষাৎ কৰিব। দিল্লীত কৰোণাৰ সংক্ৰমণ বৃদ্ধি পোৱাৰ বাবে কেন্দ্ৰীয় চৰকাৰৰ চিকিৎসালয়সমূহত অতিৰিক্ত বিচনা বৃদ্ধিৰ বাবে অনুৰোধ কৰিবলৈ দিল্লীৰ মুখ্যমন্ত্ৰী অৰবিন্দ কেজৰিৱালে সাক্ষাৎ কৰিব গৃহমন্ত্ৰী অমিত শ্বাহক। দিল্লী চৰকাৰে জানিব দিয়া অনুসৰি আগন্তুক সপ্তাহত সাক্ষাৎ কৰিব কেজৰিৱালে। এই সাক্ষাতত দিল্লীৰ বৰ্তমান স্থিতি সম্পৰ্কে আলোচনা কৰাৰ লগতে প্ৰদূষণ নিয়ন্ত্ৰণৰ বাবে দিল্লীৰ ওচৰৰ ৰাজ্যসমূহৰ সৈতে আলোচনাত মিলিত হোৱাৰ কথা আলোচনাৰ বাবে সম্ভাৱনা আছে। আমেৰিকা যুক্তৰাষ্ট্ৰত কৰোণাৰ সংক্ৰমণ বৃদ্ধি উদ্বেগ হৈছে নতুন ৰাষ্ট্ৰপতি জো বাইডেন। আমেৰিকাৰ নৱনিৰ্বাচিত ৰাষ্ট্ৰপতি জো বাইডেনে কৰোণা ভাইৰাছৰ সংক্ৰমণ বৃদ্ধিৰ বাবে উদ্বেগ প্ৰকাশ কৰিছে। বাইডেনে ৰাষ্ট্ৰপতি ডনাল্ড ট্ৰাম্পক এই সম্পৰ্কে তৎক্ষণাত পদক্ষেপ গ্ৰহণ কৰিবলৈ আহ্বান জনাইছে। বাইডেনে কোভিড-19 উপদেষ্ট বৰ্ডৰ সহসভাপতি ডক্টৰ বিবেক মূৰ্তি আৰু ডক্টৰ ডেভিড কেছলাৰ আৰু ডক্টৰ মাৰ্চেলা স্মিথৰ পৰা কোভিডৰ এই বৃদ্ধি সম্পৰ্কে তথ্য লাভ কৰে আমেৰিকাৰ নৱনিযুক্ত ৰাষ্ট্ৰপতি জো বাইডেনে। ক্ষমতাই যেতিয়া ৰাজনীতি কৰা মানুহজনৰ মূৰত ধৰে তেতিয়া ভয়ংকৰ ৰূপ ধাৰণ কৰে। পৰাজয়ৰ পিছতো দ্বিতীয়বাৰৰ বাবে হোৱাইট হাউচ দখলৰ পৰিকল্পনা ডনাল্ড ট্ৰাম্পৰ। আমেৰিকাৰ ৰাষ্ট্ৰপতি পদত পৰাজয়ৰ পিছতো হোৱাইট হাউচত ডনাল্ড ট্ৰাম্পে দ্বিতীয়বাৰৰ বাবে কাৰ্যকাল ল'বলৈ পৰিকল্পনা হাতত ৰাখিছে। হোৱাইট হাউচৰ এগৰাকী শীৰ্ষ বিষয়াই এই কথা ব্যক্ত কৰে, দীপাৱলী মানেই হ'ল পোহৰৰ উৎসৱ, ফটকা ব্যৱহাৰেই হ'ল কাল, মুহূৰ্তৰ ভিতৰতে জুইত জাগ হ'ল ঘৰখন, দীপাৱলীৰ নিশা চিলাপথাৰত অগ্নিকাণ্ড। পোহৰৰ উৎসৱ দীপাৱলীৰ আনন্দ উল্লাসৰ মাজতে শনিবাৰে নিশা ধেমাজি জিলাৰ চিলাপথাৰত সংঘটিত হয় এক ভয়ংকৰ অগ্নিকাণ্ড। বিধ্বংসী অগ্নিকাণ্ডত মুহূৰ্তৰ ভিতৰতে শেষ হৈ যায় চিলাপথাৰ কল্যাণ কেন্দ্ৰ পথৰ হেমন্ত পেগু ওৰফে এচিত পেগু নামৰ লোকজনৰ বাসগৃহ। অগ্নিকাণ্ডৰ ফলত কোনো ব্যক্তি আঘাতপ্ৰাপ্ত হোৱা নাই যদিও পৰিয়ালৰ সকলো সা সম্পত্তি সম্পূৰ্ণৰূপে জুইত জাগ হৈছে। স্বদেশে দীপাৱলীৰ ইয়াত ফটকাৰ শব্দ ৰজন জনাই থকাৰ সময়তে হঠাৎ নিশা প্ৰায় 7 বজাত ৰকেট বুম এৰি অগ্নিকাণ্ডৰ সূত্ৰপাত হয়। নিমিষতে অগ্নিৰ লেলিখান শিকাই বাসগৃহটো আৱৰি ধৰাত পৰিয়ালৰ লোকসকলে কোনোমতে বাহিৰলৈ ওলাই আহিবলৈ সক্ষম হয় যদিও সম্পূৰ্ণৰূপে জুইত জাহ যায় ঘৰৰ সকলো সম্পত্তি। পিছত প্ৰতিবেশী অগ্নি নিৰ্বাহক বাহিনীৰ লগতে আৰক্ষীৰ তৎপৰতাত অগ্নি নিৰ্বাপিত হয় আৰু লগতে দীপাৱলীৰ নামত যধে মধে ফটকা ফুটোৱাৰ পৰিণতিতেই এনে পৰিস্থিতিৰ সৃষ্টি হোৱা বুলি সন্দেহ প্ৰকাশ কৰা হৈছে।